কেতিয়া রোধ হব গুৱাহাটীর কৃত্রিম বান? গুৱাহাটীর কৃত্রিম বান রোধক লৈ কি পরিকল্পনা সরকার প্রশাসনের? নে চিরদিন বানৰ মাজত সহাবস্থান কৰিব লাগিব গুৱাহাটীবাসীয়ে? এজাক বৰষুণত সাগৰ সদৃশ পৰিৱেশ গুৱাহাটী মহানগৰীত। গুৱাহাটীৰ চৌদিশে এতিয়া পানীয়ে পানী। পানীৰ মাজত কগবগাইছে গুৱাহাটীবাসীয়ে। মহানগৰী এনে ভয়ানক সমস্যাৰ সমাধান গোট কেতিয়া নাইকিয়া হ'ব গুৱাহাটীৰ কৃত্ৰিম বানৰ সমস্যা? এনেকৈ ফচি গৈছোঁ, ৰাতি এটা বাজিলে তিনিটালৈকে থাকিব লাগে, ঠিক নাই। গাড়ী ঘোঁৰা থকা মানুহবিলাকে যাব, ডাঙৰ গাড়ী যিবিলাক আছে, কিন্তু সৰু সুৰা মানুহবিলাক ইয়াত ফচি গ'ল, বাইক চাইক এইবিলাক যাবই পৰা নাই। গুৱাহাটীৰ কৃত্ৰিম বান ৰোধক লৈ কিমান দায়বদ্ধ চৰকাৰ প্ৰশাসন? নে সমস্যা সমাধানৰ নামত চৰকাৰ প্ৰশাসনে ভেকু ভাওনা কৰি দায়িত্ব সামৰিব, যাৰ বাবে বছৰৰ পিছত বছৰ একেই দৃশ্য গুৱাহাটীৰ অনিল নগৰ, চানমাৰী, ৰূপিনী গাঁও, বেলতলা, হাতীগাঁও আৰু ৰাজগড়ত? এই প্ৰশ্ন ভুক্তভোগী সাধাৰণ জনতাৰ। মুখ্যমন্ত্ৰী মহোদয়, একে সিংগল মহোদয় আৰু আমাৰ আপোনাৰ কমিশ্যনাৰ চাহ অতি সোনকালে ইয়ালৈ আহিব লাগে, আৰু এই ফটা অংশ, গাৰ্ডৱালৰ ভঙা অংশ যদি নাবাচে বা ইয়ে মেৰামতি নকৰে, তেনেহ'লে আমাৰ অৱস্থা আৰু ততাইব যাব, আৰু ভয়ানক হ'ব। বিজ্ঞান প্ৰযুক্তিৰ জয়যাত্ৰাৰ সময়তো সমস্যাৰ সমাধানৰ পথ ওলাল গুৱাহাটীৰ কৃত্ৰিম বানৰোধৰ। বানমুক্ত মহানগৰীৰ নামতো চৰকাৰে আবহাৱা ভাৰিছে নেকি? আই থিংক দিছ ইজ দ্য স্মাৰ্ট লাইফ, পানী হৈ আছে, ওৱান ৱে অফ লিভিং। পিছে বছৰৰ পিছত বছৰ জমৰ যান্ত্ৰণাত দিন পাৰ কৰা গুৱাহাটী মহানগৰবাসীৰ সমস্যাৰ সমাধান হ'ব অচিৰেই। এই দৃঢ় বিশ্বাস গুৱাহাটী লোকসভা সমষ্টিৰ নৱনিৰ্বাচিত সাংসদ বিজুলী কলিতামিধিৰ, কিয়নো গুৱাহাটীৰ কৃত্ৰিম বান ৰোধক লৈ ন পৰিকল্পনাৰ কাম আৰম্ভ কৰিব বিজুলী কলিতামিধিয়ে। পূৰ্বতকৈ নিপুণতাৰে কাম আৰম্ভ হ'ব গুৱাহাটী মহানগৰীত। তেনেকুৱা যাতে পৰিৱেশ পৰিস্থিতি নহওক তাৰ বাবে আমি কেনেধৰণৰ আমি ব্যৱস্থা ল'ব পাৰোঁ সেইটো আমি চিন্তা চৰ্চা কৰিছোঁ। পিছে বিগত 10 বছৰে কেন্দ্ৰত বিজেপি আৰু ৰাজ্যত 8 বছৰে বিজেপি চৰকাৰ থকাৰ পাছতো কৃত্ৰিম বানৰ সমস্যা সমাধান কৰিব নোৱাৰা চৰকাৰখনৰ এগৰাকী নতুন প্ৰতিনিধি বিজুলী কলিতামিধিৰ আশ্বাস কিমান ফলপ্ৰসূ হ'ব? বলেন ভট্টাচাৰ্যৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। কেতিয়া ৰোধ হ'ব গুৱাহাটীৰ কৃত্ৰিম বান? গুৱাহাটীৰ কৃত্ৰিম বান ৰোধক লৈ কি পৰিকল্পনা চৰকাৰ প্ৰশাসনৰ? নে চিৰদিন বানৰ মাজত সহাৱস্থান কৰিব লাগিব গুৱাহাটীবাসীয়ে? এজাক বৰষুণত সাগৰ সদৃশ পৰিৱেশ গুৱাহাটী মহানগৰীত। গুৱাহাটীৰ চৌদিশে এতিয়া পানীয়ে পানী। পানীৰ মাজত কগবগাইছে গুৱাহাটীবাসীয়ে। মহানগৰীৰ এনে ভয়ানক সমস্যাৰ সমাধান গোট কেতিয়া নাইকিয়া হ'ব গুৱাহাটীৰ কৃত্ৰিম বানৰ সমস্যা? এনেকৈ ফচি গৈছোঁ, ৰাতি এটা বাজিলে তিনিটালৈকে থাকিব লাগে, ঠিক নাই। গাড়ী ঘোঁৰা থকা মানুহবিলাকে যাব, ডাঙৰ গাড়ী যিবিলাক আছে, কিন্তু সৰু সুৰা মানুহবিলাক ইয়াত ফচি গ'ল, বাইক চাইক এইবিলাক যাবই পৰা নাই। গুৱাহাটীৰ কৃত্ৰিম বান ৰোধক লৈ কিমান দায়বদ্ধ চৰকাৰ প্ৰশাসন? নে সমস্যা সমাধানৰ নামত চৰকাৰ প্ৰশাসনে ভেকু ভাওনা কৰি দায়িত্ব সামৰিব, যাৰ বাবে বছৰৰ পিছত বছৰ একেই দৃশ্য গুৱাহাটীৰ অনিল নগৰ, চানমাৰী, ৰূপিনী গাঁও, বেলতলা, হাতীগাঁও আৰু ৰাজগড়ত? এই প্ৰশ্ন ভুক্তভোগী সাধাৰণ জনতাৰ। মুখ্যমন্ত্ৰী মহোদয়, একে সিংগল মহোদয় আৰু আমাৰ আপোনাৰ কমিশ্যনাৰ চাহ অতি সোনকালে ইয়ালৈ আহিব লাগে, আৰু এই ফটা অংশ, গাৰ্ডৱালৰ ভঙা অংশ যদি নাবাচে বা ইয়ে মেৰামতি নকৰে, তেনেহ'লে আমাৰ অৱস্থা আৰু ততাইব যাব, আৰু ভয়ানক হ'ব। বিজ্ঞান প্ৰযুক্তিৰ জয়যাত্ৰাৰ সময়তো সমস্যাৰ সমাধানৰ পথ ওলাল গুৱাহাটীৰ কৃত্ৰিম বানৰোধৰ। বানমুক্ত মহানগৰীৰ নামতো চৰকাৰে আবহাৱা ভাৰিছে নেকি? আই থিংক দিছ ইজ দ্য স্মাৰ্ট লাইফ, পানী হৈ আছে, ওৱান ৱে অফ লিভিং। পিছে বছৰৰ পিছত বছৰ জমৰ যান্ত্ৰণাত দিন পাৰ কৰা গুৱাহাটী মহানগৰবাসীৰ সমস্যাৰ সমাধান হ'ব অচিৰেই। এই দৃঢ় বিশ্বাস গুৱাহাটী লোকসভা সমষ্টিৰ নৱনিৰ্বাচিত সাংসদ বিজুলী কলিতামিধিৰ, কিয়নো গুৱাহাটীৰ কৃত্ৰিম বান ৰোধক লৈ ন পৰিকল্পনাৰ কাম আৰম্ভ কৰিব বিজুলী কলিতামিধিয়ে। পূৰ্বতকৈ নিপুণতাৰে কাম আৰম্ভ হ'ব গুৱাহাটী মহানগৰীত। তেনেকুৱা যাতে পৰিৱেশ পৰিস্থিতি নহওক তাৰ বাবে আমি কেনেধৰণৰ আমি ব্যৱস্থা ল'ব পাৰোঁ সেইটো আমি চিন্তা চৰ্চা কৰিছোঁ। পিছে বিগত 10 বছৰে কেন্দ্ৰত বিজেপি আৰু ৰাজ্যত 8 বছৰে বিজেপি চৰকাৰ থকাৰ পাছতো কৃত্ৰিম বানৰ সমস্যা সমাধান কৰিব নোৱাৰা চৰকাৰখনৰ এগৰাকী নতুন প্ৰতিনিধি বিজুলী কলিতামিধিৰ আশ্বাস কিমান ফলপ্ৰসূ হ'ব?
বলেন ভট্টাচাৰ্য্যৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট।